হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া ৰেডি হ'বলৈ লৈছোঁ, মানে মেকআপ কৰিম বুলি ভাবিছোঁ আজি। একজেক্টলি মেকআপ নহয়, কিয়নো মানে গোটেই দিনটো গৰমত ঘামি থাকোঁ ন, গতিকে ধুই মেলি চাফা হৈ আহিছোঁ যে, সেইকাৰণে ভাবিছোঁ মূৰটো অলপ চুচি লওঁ, তাৰপিছত আৰু কি লগাওঁ দেখাই আছোঁ। কিন্তু অকণমান কিবাকিবি লগাম আৰু ন, মুখাত মানে কি ভালকৈ ধুই আহিছোঁ যিহেতু ইমান গৰম লাগি থাকে, আৰু সন্ধিয়া সময়ত গোটেইখিনি কৰি মেলি ৰেডি হোৱাৰ পিছত ধুই মেলি অহাৰ পিছত মূৰটো নুচুচিলে ভাল নালাগে, আৰু গতিকে একদম শুকান লাগে নহয় হাত ভৰিবোৰ, সেইটো কাৰণে কিবা এটা সানি লওঁ বুলি ভাবিছোঁ। আৰু লাইটলি চিম্পল মানে কি কিবা সানিম আৰু একদম মেকআপতো নপৰে। এইটো কি বাৰু বডি লোচন। এতিয়া বাৰু বডি লোচন সানা দিন গৈছে, গৰম দিন, কিন্তু হ'লেও মানে চাবোন দি ধুই অহাৰ পিছত বডি লোচন অকণমান নাসানিলে ভাল নালাগে। আৰু এয়া ভেচলিন, যি কি মই সদায় সানো, হাত মুখ ধুই অহাৰ পিছত বা গা ধুই অহাৰ পিছত মই সদায় সানো, গতিকে ভেচলিন অকণ সানি লৈছোঁ। আৰু এইখিনি কৰি মেলি তাৰপিছত কিবা এটা খাম, কাৰণ সন্ধিয়া টাইমততো কিবা এটা খাব লাগে, নহ'লে কিবা ভাল নালাগে ন, চাহেই হওক বা যিয়ে নহওক কিবা এটা খাব পালেহে ভাল লাগে। তাৰপিছত এয়া দেখিছে নহয়, এতিয়া ভেচলিনখিনি সানি হোৱাৰ পিছত এয়া লৈছোঁ কাজল লগাবলৈ। আৰু মই লগাওঁ ইলি কাজলটো লগাওঁ, তো সেয়া ইলি কাজলটো এতিয়া কাজলটো অকণমান লগাই লওঁ। লগোৱাৰ পিছত খোৱাৰ পিনে আগবাঢ়িম আৰু ন, নাখালে কেনেকৈ হ'ব বাৰু। তো খাবতো লাগিবই, কাৰণ দুপৰীয়া সোনকালে ভাত খাওঁ নহয় আমি, 1টাৰ পৰা 1:30টাৰ ভিতৰত আমি ভাত খাই দিওঁ, কাৰণ আমি ৰাতিপুৱা নাখাওঁ যে। ৰাতিপুৱা খাওঁ আৰু মানে চিৰা, বিস্কুট তেনেকৈ বা গাখীৰ তেনেকৈ খাওঁ, বা মালভোগ কল তেনেকৈ কিবাকিবি খাওঁ, কিন্তু মানে কি ভাত খোৱা নহয় আমাৰ, সেইকাৰণে আমি দুপৰীয়া ভাতটো একদম একজেক্ট দুপৰীয়াতে খাওঁ আৰু মানে। তো এয়া মোৰ হৈ গ'ল ৰেডি, আৰু এতিয়া এয়া উলিয়াইছোঁ কিবা এটা খাবলৈ। কি খাবলৈ উলিয়াইছোঁ আপোনালোককো দেখাম বাৰু। একচুৱেলি আপোনালোকৰ আগতে খাম, দেখুৱামনো কি। এইটো হৈছে চব্জি পেটিছ। তো চব্জি পেটিছ আনিছিলে মানুহজনে, তো ভাবিছোঁ তাকে অকণমান যিহেতু হেৰি কৰি ল'লোঁ, মূৰ চুৰ আঁচুৰি ল'লোঁ, গতিকে চব্জি পেটিছটোকে খাই লওঁ। আৰু চুলিখিনি একে টেপা মাৰিয়ে বান্ধি লৈছোঁ, কিয়নো আমাৰ মেকুৰী পোৱালিটো, মই এয়া যে খাই আছোঁ, মোক খাই থকা দেখি মেকুৰী পোৱালিটোৱে পূৰা ডিষ্টাৰ্ব দি আছে তলৰ পিনে দেই, একদম মানে সি মোৰ কোচত থু কৰি আছে। মইহে মানে যেনে তেনেকৈ তাক তলত ৰাখি আছোঁ। তাকো অকণমান গাখীৰ আৰু চিৰা দি দিছোঁ, আৰু তাৰ কাৰণে এটা শুকান মাছৰ পেকেট আনিছিলে, অলমষ্ট খাই মেলি তাৰ শেষেই হৈছে। আৰু শেষ হোৱাৰ লগে লগে মোৰখিনি খাই শেষ হ'ব নিদিব নহয়, সি জাপ মাৰি মোৰ কোচত বহিব। আগতেও মই আপোনালোকক ভিডিঅ' কৈছোঁৱে নহয়, যে যেতিয়াই মোক মানে চফাত বহা দেখে সি আহি জাপ মাৰি কোচত বহিবই। ইয়াৰ পিছত আপোনালোকে তাৰ কাণ্ডবোৰ চাবচোন, সি কি কৰি থাকে। মোক খাবলৈও মানে ভৰিত মানে কুটকুটাই আছে, যে এতিয়া মই তাৰ লগত খেলিব লাগে। মানে সি মানে ভৰিত হেৰি কৰি থাকে, খামুচি থাকে, কিন্তু ইমান টানকৈও খামুচি নিদিয়ে বাৰু, নহ'লে মই কিবা বস্তু দিব লাগে তাক খেলিবৰ কাৰণে, তেনেকুৱা। এইটো টাইমত মানে সি মানে এতিয়া গৰম পৰাৰ পৰা কি হৈছে, বাহিৰত ওলাই নাযায়, তেনেকৈ খেলে। এয়া দেখিছেনে, মই তাকে কথা কৈ আছোঁ, এইটো তাকে দেখুৱাই আছোঁ, শুৱাহি আহা বুলি কৈ আছোঁ মানে, নহ'লে সি মানে ডিষ্টাৰ্ব দি আছে, সেইকাৰণে মই তাকে এনেকৈ কথা কৈ আছোঁ, শুৱাহি এইটো শুৱাহি এনেকৈ বুলি। অলৰেডি সি নিজৰ নাস্তা খাইছেই, কিন্তু তাৰপিছত আকৌ মোক খোৱা ডিষ্টাৰ্ব দি আছে যে। আৰু যিমান গৰম পৰিছে, গৰম পৰাৰ পৰা আগৰ কেইদিন সি ঠাণ্ডা দিনত সি মানে গোটেই দিনটো বাহিৰতে থাকে, মানে খেলি কৰি ফুৰে ইফালে সিফালে। কিন্তু এতিয়া গৰম পৰাৰ পৰা মানে বহুত ৰ'দ ন, ৰ'দৰ কাৰণে সি বাহিৰত নোলায় মানে ইমানকৈ, ঘৰৰ ভিতৰতে মানে ফেনৰ বতাহত শুই থাকে, ইয়াতো মানে কি খেলি থাকে, সেনেকুৱা টাইপৰ। সন্ধিয়া টাইমতহে ওলায়, মানে মানুহৰ দৰে হৈছে তাৰ স্বভাৱটো, তেনেকুৱা হৈছে। এয়া দেখিছেনে, এতিয়া মোৰ খাই হ'ল যে, এতিয়া সি মোৰ লগত খেলিব লৈছে, চাওকচোন। জাপ মাৰি মোৰ কোচত উঠিছে, তেতিয়াৰ পৰা চান্স পোৱা নাছিলে, এতিয়া উঠি মোৰ হাতত কামুৰিব লৈছে, দেখিছেনে। হাতত কামুৰিছে, আঙুলিত কামুৰিছে, এনেকুৱা। কিন্তু টানকৈও নাকামোৰে, মানে একদম লাহেকৈ ধৰে আৰু, সি মানে জানে আৰু সি খেলিব বিচাৰিছে, টানকৈ কিন্তু নাকামোৰে তেনেকৈ। তথাপিও মোৰ কিন্তু বহুত কিবাকিবি মানে কি হৈছে, মানে বহুত কিবাকিবি নহয় বাৰু, অলপ চলপ আঁচোৰাটো যায়, কাৰণ সিহঁতৰ নখকেইটা যে ইমান চোকা, গতিকে মানে কিন্তু ইমান টানকৈও তেজ ওলোৱাকৈ আঁচোৰা নাযায়, এনে অকণমান দাগ বহে আৰু তেনেকুৱা। আমাৰ স্কিনটো যিহেতু পাতল থাকে, আৰু সিহঁতৰ নখবোৰ যিহেতু চোকা থাকে, সিমানখিনিতো হ'বই এনেকৈ গাত উঠিলে। এয়া এতিয়া মানুহজনে মাতিছে নহয় বাহিৰৰ পৰা, মিষ্টাৰ আহি পালে, তো বাহিৰৰ পৰা মাতাৰ কাৰণে সি কেনেকৈ চাই আছে দেখিছেনে। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম।